প্ৰথমে জানি লওক আজিৰ দিনটোৰ শীৰ্ষ হেডলাইন হ'ব 18 মাহৰ সৰ্বাধিক জুন মাহত 4.4% জঁপিয়াই উঠিল দেশৰ মুদ্ৰাস্ফীতি বৃদ্ধি পাব পাৰে খাদ্য সামগ্ৰীৰ দাম অসমত এতিয়াও 51,000ৰো অধিক ডিপোটাৰ দুবছৰত 1,669 অবৈধ বাংলাদেশীক পঠিয়ালে স্বদেশলৈ গেৰুকামুখৰ পানী এৰাত লখিমপুৰত ভয়ংকৰ বান পৰিস্থিতি 20খন ৰাজহুৱা জলমগ্ন পৰিয়াল এতিয়া ক্ষতিগ্ৰস্ত অসমত নিবনুৱাৰ সংখ্যা 15.43 লাখ পাৰ কেৱল 6 মাহতে যোগ হ'ল 3.55 লাখ নতুন চাকৰি প্ৰাৰ্থী হাজোৰ কাঁহ পিতল শিল্প বচাবলৈ চৰকাৰৰ ডাঙৰ পদক্ষেপ পুনৰ আৰম্ভ হ'ব ৰ মেটেৰিয়েল বেংক 5,000 কিলোমিটাৰ চাইকেল চলাই কেদাৰনাথৰ পৰা ঘূৰি আহিল অসমৰ 17 বছৰীয়া ৰিকি পশুকল্যাণৰ অনন্য বাৰ্তা আমচাং বনাঞ্চলত 2,200 বিঘা ভূমি বেদখলৰ বিস্ফোৰক অভিযোগ প্ৰাক্তন বিধায়কৰ সংবাদমেলত চাঞ্চল্য বিদেশী ঘোষিত 27গৰাকী লোকলৈ উচ্চতম ন্যায়ালয়লৈ ডাঙৰ সকাহ পুনৰ হ'ব গোচৰৰ শুনানি ড্ৰাগছৰ বিৰুদ্ধে অসম চৰকাৰৰ মহাযুঁজ 472 কোটি টকাৰ নিচাজাতীয় দ্ৰব্য ধ্বংস 5 বছৰত কঠোৰ হ'ব অভিযান হৰমুজ সংকটৰ প্ৰভাৱ ডলাৰৰ বিপৰীতে 95.65 টকালৈ নামিল ভাৰতীয় টকাৰ মূল্য গগনযান অভিযানত ভাৰতৰ ডাঙৰ সফলতা ইছৰোৰ 3টা গুৰুত্বপূৰ্ণ সুৰক্ষা পৰীক্ষা সম্পূৰ্ণ সফল 2026 ফিফা বিশ্বকাপৰ মাজতে চমক আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ পৰা অৱসৰ ঘোষণা কৰিলে নেইমাৰে ধৰ্মতকৈ সংস্কৃতি ডাঙৰ হিন্দু পৰম্পৰাক লৈ জাভেদ আখতাৰৰ মন্তব্য এতিয়া ছ'চিয়েল মিডিয়াত সৃষ্টি কৰিছে চৰ্চা নমস্কাৰ প্ৰিয় দৰ্শক অসম ভাৰত আন্তঃৰাষ্ট্ৰীয় খেল জগত বাণিজ্য বিজ্ঞান প্ৰযুক্তিৰ পৰা বিনোদন জগতলৈকে দিনটোৰ সকলো গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনাক ৰাইজৰ বাতৰিলৈ স্বাগতম জনাইছোঁ আজি অসমীয়া 29 আহাৰ আৰু ইংৰাজী 14 জুলাই বাতৰিসমূহ আৰম্ভ কৰাৰ আগতে আপুনি যদি আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে বা চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব এতিয়া আমি বিতং খবৰলৈ খাদ্য আৰু ইন্ধনৰ মূল্য বৃদ্ধি জুন মাহত 18 মাহৰ ভিতৰত সৰ্বাধিক 4.4% হ'ল দেশৰ খুচুৰা মুদ্ৰাস্ফীতি দেশৰ খাদ্য সামগ্ৰী আৰু ইন্ধনৰ ক্ৰমাগত মূল্য বৃদ্ধিৰ বাবে 2024 চনৰ জুন মাহত খুচুৰা মুদ্ৰাস্ফীতিৰ হাৰে বিগত 18 মাহৰ ভিতৰত সৰ্বাধিক 4.4% স্পৰ্শ কৰিছেহি 2024 চনৰ ডিচেম্বৰ মাহৰ পিছত এয়া প্ৰথমবাৰৰ বাবে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ 4% লক্ষ্যতকৈ মুদ্ৰাস্ফীতিৰ পৰিমাণ বৃদ্ধি পাইছে গ্ৰাহক মূল্য সূচাংক অৰ্থাৎ চিপিৰ নতুন শৃংখলা অনুসৰি পশ্চিম এছিয়াৰ ভূ ৰাজনৈতিক সংকট আৰু স্বাভাৱিকতকৈ কম বৰষুণৰ ফলত যোগান শৃংখলা ব্যাহত হোৱাৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হৈছে নাইট ফ্ৰেংক ইণ্ডিয়াৰ গৱেষণা সঞ্চালক বিবেক ৰথিয়ে জানিবলৈ দিয়া মতে বতৰ তাৰতম্যৰ বাবে কৃষি উৎপাদন হ্ৰাস পোৱাৰ ফলত কেৱল খাদ্য খণ্ডতে মুদ্ৰাস্ফীতিৰ হাৰে 5%ৰ সীমা অতিক্ৰম কৰিছে ইফালে তৈল প্ৰতিষ্ঠানসমূহে কৰা মূল্য বৃদ্ধিৰ বাবে পৰিবহণ খণ্ডতে মে মাহৰ 1.7% তুলনাত জুন মাহত মুদ্ৰাস্ফীতি বৃদ্ধি পাইছেগৈ 4.3%। ইয়াৰ উপৰিও চৰকাৰে আমদানি শুল্ক বৃদ্ধি কৰাৰ ফলত জুন মাহত সোণ আৰু ৰূপৰ মূল্য অভাৱনীয়ভাৱে বৃদ্ধি পায় যাৰ ফলত ব্যক্তিগত যত্ন আৰু অন্যান্য সামগ্ৰী শ্ৰেণীত সৰ্বাধিক 16.7% মুদ্ৰাস্ফীতি পঞ্জীয়ন কৰা হৈছে ইক্ৰাৰ মুখ্য অৰ্থনীতিবিদ অদিতি নায়াৰে আশংকা প্ৰকাশ কৰিছে যে দুৰ্বল মৌচুমী বায়ুৰ বাবে আগন্তুক জুলাই মাহতো খাদ্য সামগ্ৰীৰ মূল্য আৰু অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ অসমত ভোটাৰ তালিকাত এতিয়াও আছে 51,000ৰো অধিক ভোটাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত জনোৱা মতে অসমৰ ভোটাৰ তালিকাত বৰ্তমান 51,385গৰাকী ভোটাৰ অৰ্থাৎ সন্দেহজনক নাগৰিক আছে ইয়াৰ ভিতৰত শোণিতপুৰ জিলাত আটাইতকৈ বেছি 13,719গৰাকী ভোটাৰ আছে 2024 চনৰ 1 জুলাইৰ পৰা 2026 চনৰ 30 জুনৰ ভিতৰত অসম চৰকাৰে ধৰা পেলোৱা 1,679গৰাকী অবৈধ বাংলাদেশী অনুপ্ৰৱেশকাৰীক নিজ দেশলৈ উভতাই পঠিয়াইছে চৰকাৰে মুখ্যমন্ত্ৰী সদনত জনাই যে কেন্দ্ৰীয় চৰকাৰৰ নীতি আৰু মানৱ অধিকাৰ সুৰক্ষিত কৰি এই পদক্ষেপ লোৱা হৈছে বুলি তেওঁ জানিবলৈ দিয়ে এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ হাজোৰ কাঁহ পিতল শিল্পৰ পুনৰুজ্জীৱনৰ বাবে চৰকাৰৰ নতুন আঁচনি হাজোৰ ঐতিহাসিক কাঁহ পিতল শিল্পক জীয়াই ৰাখিবলৈ চৰকাৰে বন্ধ হৈ থকা কেঁচা সামগ্ৰীৰ বেংক অৰ্থাৎ ৰ মেটেৰিয়েল বেংক পুনৰ কাৰ্যক্ষম কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে উদ্যোগপতি বিমল কৰাই কয় যে শিল্পীসকলক সহায় কৰিবলৈ চৰকাৰে PM বিশ্বকৰ্মা আৰু আত্মনিৰ্ভৰ অসম আদি আঁচনিৰ জৰিয়তে সহায় আগবঢ়াব এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ অসমত পঞ্জীয়নভুক্ত নিবনুৱাৰ হাৰ 15.43 লাখৰো অতিক্ৰম অসম চৰকাৰে বিধানসভাত প্ৰকাশ কৰা তথ্য অনুসৰি বৰ্তমান ৰাজ্যখনত সক্ৰিয় চাকৰি প্ৰাৰ্থী নিবনুৱাৰ সংখ্যা 15,43,350 গৰাকী হৈছেগৈ কেৱল 2026 বৰ্ষৰ প্ৰথম 6 মাহতে 3,55,000তকৈ অধিক নিবনুৱাই নাম পঞ্জীয়ন কৰিছে যাৰ ভিতৰত স্নাতক ডিগ্ৰীধাৰীৰ সংখ্যাই আটাইতকৈ বেছি এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ 18 জুলাইত গুৱাহাটীত কৃষক সমাৰোহ কৃষিমন্ত্ৰীৰ প্ৰস্তুতি পৰ্যালোচনা অহা 18 জুলাইত গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া কৃষি আন্তঃগাঁথনি পুঁজি কাৰ্যসূচীৰ প্ৰস্তুতি সন্দৰ্ভত কৃষিমন্ত্ৰী পীযুষ হাজৰিকাই বিভাগীয় বিষয়াসকলৰ সৈতে এখন বৈঠক
কৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিবলগীয়া এই অনুষ্ঠানত ৰাজ্যৰ 5,000তকৈ অধিক কৃষকে অংশগ্ৰহণ কৰিব আৰু কৃষি ঋণৰ সুদ ৰেহাইৰ বিষয়েও আলোচনা কৰা হ'ব। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ VVG ৰামজী আঁচনি ৰূপায়ণত দেশৰ ভিতৰতে প্ৰথম স্থানত অসম। বিকশিত ভাৰত নিশ্চিত ৰোজগাৰ আৰু জীৱিকা অভিযান অৰ্থাৎ VVG ৰামজী আঁচনি ৰূপায়ণত অসমে এক ডাঙৰ সফলতা অৰ্জন কৰিছে। এই আঁচনিৰ অধীনত ফাণ্ড ট্ৰান্সফাৰ অৰ্ডাৰ সৃষ্টি কৰা আৰু শ্ৰমিকসকলক সময়মতে পোনপটীয়াকৈ মজুৰি দিয়াত অসম সমগ্ৰ দেশৰ ভিতৰতে প্ৰথম ৰাজ্য হিচাপে পৰিগণিত হৈছে। অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে ডিব্ৰুগড় জিলাৰ 3খন খণ্ডৰ পৰা এই আঁচনিৰ ধন আবণ্টন প্ৰক্ৰিয়া শুভাৰম্ভ কৰে। এই আঁচনিৰ জৰিয়তে শ্ৰমিকসকলৰ বাবে বছৰত 125 দিন কৰ্মসংস্থাপন নিশ্চিত কৰাৰ লগতে স্বচ্ছতা ৰক্ষা কৰিবলৈ বিশেষ QR কোড সংলগ্ন স্মাৰ্ট কাৰ্ডো প্ৰৱৰ্তন কৰা হৈছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ গেৰুকামুখৰ বান্ধৰ পানীয়ে বুঢ়ালে লখিমপুৰ। জলমগ্ন 20খন ৰাজহ গাঁও। গেৰুকামুখস্থিত 2000 মেগাৱাট সম্পন্ন নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পৰা ধাৰাসাৰভাৱে পানী এৰি দিয়াৰ ফলত লখিমপুৰ জিলাত ভয়াৱহ বান পৰিস্থিতিৰ সৃষ্টি হৈছে। সোমবাৰে পৰা প্ৰকল্পটোৰ পৰা 12,057.24 কিউমেক পানী এৰি দিয়াৰ লগে লগে নদীৰ জলস্তৰ অভাৱনীয়ভাৱে বৃদ্ধি পায়। NHPCৰ মতে নদীখনে কেৱল 7,000 কিউমেকলৈহে পানী সুৰক্ষিতভাৱে কঢ়িয়াব পাৰে। এই অতিৰিক্ত পানীয়ে উত্তৰ লখিমপুৰ মহাইজান অঞ্চলৰ ঘোঁৰাখুটি, নাহৰণিৰ ঘাগৰ, কলাখোৱা আদিকে ধৰি প্ৰায় 20খন ৰাজহ গাঁও বুৰাই পেলাইছে। হঠাতে অহা বানৰ বাবে শ শ লোকে নিজৰ পশুধন হেৰুৱাই চাংঘৰত আশ্ৰয় ল'বলগীয়া দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে। ইফালে যোৰহাট আৰু পশ্চিম অসমৰ বিজনীতো ধাৰাসাৰ বৰষুণ আৰু ভূটানৰ পৰা অহা পাহাৰীয়া ঢলে নতুন অঞ্চল প্লাবিত কৰাৰ আশংকা এতিয়া প্ৰবল হৈ উঠিছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ দুবছৰত অসমৰ পৰা বহিষ্কাৰ 1679গৰাকী অবৈধ বাংলাদেশী নাগৰিক। বিধানসভাত মুখ্যমন্ত্ৰী যোৱা দুবছৰত অসমৰ পৰা 1600ৰো অধিক অবৈধ বাংলাদেশী অনুপ্ৰৱেশকাৰীক স্বদেশলৈ উভতাই পঠোৱা হৈছে। সোমবাৰে বিধানসভাৰ বাজেট অধিৱেশনত AIUDFৰ বিধায়ক বদৰুদ্দিন আজমলৰ এক প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰে। 2024 চনৰ 1 জুলাইৰ পৰা 2026 চনৰ 30 জুনৰ ভিতৰত মুঠ 1679গৰাকী অবৈধ অনুপ্ৰৱেশকাৰীক চিনাক্ত কৰি বাংলাদেশলৈ বিতাড়িত কৰা হৈছে। গৃহ আৰু ৰাজনৈতিক বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিয়ে যে উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ৰ কোনো গোচৰ অমীমাংসিত হৈ থাকিলে তেওঁলোকক উভতাই পঠোৱা নহ'ব। লগতে তেওঁ কয় যে নাগৰিকত্বৰ বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বাবে ৰাজ্য চৰকাৰে মানৱ অধিকাৰ উলংঘা নোহোৱাকৈ কেন্দ্ৰীয় নিৰ্দেশনাহে পালন কৰিছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ পশু কল্যাণৰ বাবে চাইকেলেৰে 5,000 কিলোমিটাৰ যাত্ৰা কৰি ঘৰলৈ ঘূৰিল অসমৰ কিশোৰ ৰিকি। কেৱল এখন চাইকেল আৰু এটা তম্বু আৰু নিজৰ পোহনীয়া কুকুৰ পাক সংগী কৰি 5,000 কিলোমিটাৰ জোৰা কেদাৰনাথ যাত্ৰা সম্পূৰ্ণ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে 17 বছৰীয়া কিশোৰ ৰিকি ফুকনে। যোৰহাট জিলাৰ মৰিয়নিৰ বাসিন্দা ৰিকিয়ে যোৱা 10 এপ্ৰিলত এই যাত্ৰা আৰম্ভ কৰিছিল। মাত্ৰ 45 দিনতে কেদাৰনাথত উপস্থিত হোৱা ৰিকিয়ে প্ৰায় 4 মাহ পথতে অতিবাহিত কৰে। এই সীমিত ধনেৰে যাত্ৰা কৰা কিশোৰজনে নিশা কটাবলৈ পেট্ৰল পাম্প বা মন্দিৰসমূহক আশ্ৰয়স্থলী হিচাপে ব্যৱহাৰ কৰিছিল। বিহাৰ আৰু উত্তৰ প্ৰদেশৰ ৰাইজে তেওঁক বিশেষভাৱে সহায় কৰা বুলি ৰিকিয়ে জনায়। এই ব্যতিক্ৰমী যাত্ৰাৰ মূল উদ্দেশ্য আছিল সমগ্ৰ অসম তথা মৰিয়নিত পশু কল্যাণৰ বাবে কুকুৰৰ আশ্ৰয়স্থলী অৰ্থাৎ ডগ চেল্টাৰ গঢ়ি তোলাৰ বাবে সজাগতা সৃষ্টি কৰা। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ চুবুৰীয়া ৰাজ্যৰ লোকপিয়ল জৰীপক কেন্দ্ৰ কৰি অসম নাগালেণ্ড সীমান্তত তীব্ৰ উত্তেজনা, যুৱকক প্ৰহাৰ। গোলাঘাট জিলাৰ সৰুপথাৰ মহকুমাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী চেইনপুৰ 2 নম্বৰ গাঁৱত দেওবাৰে এক জৰীপক কেন্দ্ৰ কৰি তীব্ৰ সংঘাতৰ সৃষ্টি হোৱা দেখা গ'ল। নাগালেণ্ডৰ একাংশ লোকে অসমৰ ভূমিত সোমাই অবৈধভাৱে লোকপিয়লৰ জৰীপ চলাবলৈ চেষ্টা কৰাৰ বাবে এই উত্তেজনা সূত্ৰপাত ঘটে। স্থানীয় ৰাইজে ইয়াত বাধা প্ৰদান কৰাত একাংশ নগা লোকে তেওঁলোকক আক্ৰমণ কৰে। এই ঘটনাত চানি কাপুৰ টপ্প নামৰ এজন অসমৰ যুৱক গুৰুতৰভাৱে আহত হয় আৰু তেওঁক সৰুপথাৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এই ঘটনাৰ দীৰ্ঘদিনীয়া সীমান্ত বিবাদক পুনৰ সজীৱ কৰি তুলিছে। স্থানীয় ৰাইজে শান্তি বাৰ্তা বজাই ৰাখিবলৈ চৰকাৰী হস্তক্ষেপৰ দাবী উত্থাপন কৰে। ইফালে দুসপ্তাহ পূৰ্বে সীমান্ত সুৰক্ষা মন্ত্ৰী অতুল বৰাই এই বিপদমান অঞ্চল পৰিদৰ্শন কৰি আহিছিলহে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ কাজিৰঙা পৰ্যটন প্ৰকল্পক চৰকাৰৰ সমৰ্থন। প্ৰণৱ দলেৰ গ্ৰেপ্তাৰক লৈ বিধানসভাত বিৰোধীৰ উত্তাল প্ৰতিবাদ। থলুৱা অধিকাৰ কৰ্মী প্ৰণৱ দলে গ্ৰেপ্তাৰৰ পাছতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ পৰ্যটন প্ৰকল্পক লৈ চৰকাৰ আৰু বিৰোধীৰ মাজত সংঘাত তীব্ৰতৰ হৈ পৰিছে। কেবিনেট মন্ত্ৰী অতুল বৰাই স্পষ্ট কৰি দিছে যে ইংৰাজী পথাৰত প্ৰস্তাৱিত চাহ সংগ্ৰহালয় আৰু 5-ষ্টাৰ হোটেলৰ বাবে আবণ্টিত 30 বিঘা ভূমি সম্পূৰ্ণ চৰকাৰী। একাংশ কুচক্ৰী মহলেহে উন্নয়নত বাধা দিবলৈ থলুৱা লোকক উচতনি দিয়া বুলি তেওঁ অভিযোগ উত্থাপন কৰে। আনহাতে স্থানীয় লোকৰ কৃষিভূমি কাঢ়ি লোৱাৰ বিৰুদ্ধে প্ৰতিবাদ কৰা প্ৰণৱ দলে আৰু আদিত্য ৰাভাক গ্ৰেপ্তাৰক লৈ সোমবাৰে অসম বিধানসভা উত্তাল হৈ পৰা দেখা গ'ল। ৰাজ্য দলৰ বিধায়ক অখিল গগৈ আৰু মেহবুব মুক্তাৰে কলা পোছাক পিন্ধি বিধানসভাৰ মজিয়াত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে আৰু পৰৱৰ্তী সময়ত সদন ত্যাগ কৰা দেখা গ'ল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ JNUৰ প্ৰাক্তন ছাত্ৰ তথা লুৰিণজ্যোতিৰ সমৰ্থন। 15 দিনত ভৰি দিলেহি শ্ৰম ৱাংচুকৰ অনশনে। নতুন দিল্লীৰ যন্তৰ মন্তৰত চলি থকা দেশৰ পৰীক্ষা ব্যৱস্থাৰ খেলিমেলিৰ বিৰুদ্ধে
সেই আন্দোলনৰ সমৰ্থন জনাই অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে দেওবাৰে প্ৰতিবাদস্থলীত উপস্থিত হৈ গগৈয়ে পৰীক্ষা স্বচ্ছতা অনাৰ দাবীত সৰব হোৱা শিক্ষাৰ্থীসকলৰ সৈতে একাত্মতা প্ৰকাশ কৰে। সমান্তৰালভাৱে একেটা স্থানতে জলবায়ু কৰ্মী সোণম ৱাংচুকে চলাই থকা অনিৰ্দিষ্টকালীন অনশন 15 দিনত ভৰি দিছে। কৰ্মগত অনশনৰ বাবে ৱাংচুকৰ ওজন এতিয়া 7.8 কেজি হ্ৰাস পাইছে আৰু ৰক্তচাপ অতি নিম্নগামী হৈ পৰিছে। নিট প্ৰশ্নকাকত ফাদিলৰ ঘটনাক কেন্দ্ৰ কৰি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ আৰু ভুক্তভোগীৰ পৰিয়াললৈ ক্ষতিপূৰণৰ দাবীত যোৱা 20 জুনৰ পৰা এই প্ৰতিবাদ চলি আছে। অহা 20 জুলাইত প্ৰতিবাদকাৰীসকলে সংসদ অভিমুখে যাত্ৰা কৰিব বুলি জানিব পৰা গৈছে। এতিয়া ছবিৰ পৰৱৰ্তী খবৰটোলৈ আমচাং বনাঞ্চলৰ 2200 বিঘা ভূমি বেদখলৰ বিস্ফোৰক অভিযোগ প্ৰাক্তন বিধায়ক অতুল বৰাৰ। গুৱাহাটীৰ আমচাং বনাঞ্চলত চলাই থকা তীব্ৰ বন ধ্বংসযজ্ঞ আৰু ভূমি বেদখলক লৈ সোমবাৰে গুৱাহাটী প্ৰেছ ক্লাবত এক বিস্ফোৰক সংবাদমেল সম্বোধন কৰে প্ৰাক্তন বিজেপি বিধায়ক অতুল বৰাই। তেওঁ অভিযোগ কৰে যে চন্দ্ৰপুৰ ডিগাৰু পথৰ মাজভাগত PRP ভেলী নামৰ এটা প্ৰতিষ্ঠানে বনাঞ্চলৰ প্ৰায় 2200 বিঘা ভূমি অবৈধভাৱে বেদখল কৰি এখন বিলাসী ৰিজৰ্ট আৰু ৰবৰ বাগান নিৰ্মাণ কৰিছে। এই বেদখলৰ বাবে বন্যহস্তি আৰু মেথনৰ বাসস্থান ধ্বংস হৈছে, যাৰ ফলত বিগত 2 পৰা 3 বছৰ ভিতৰত হাতী মানুহৰ সংঘাতত 9জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। আনকি এই ভূমাফিয়া চক্ৰতেও বহুতক 25 লাখ টকা পৰ্যন্ত ঘোষ দি মুখ বন্ধ কৰি ৰখা বুলি তেওঁ দাবী উত্থাপন কৰে। মুখ্যমন্ত্ৰী আৰু বনমন্ত্ৰীক এই প্ৰতিষ্ঠানটো বন্ধ কৰি দোষীক ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰিবলৈ বৰাই অনুৰোধ জনোৱা দেখা গ'ল। এতিয়া এইটো আমি পৰৱৰ্তী খবৰটোলৈ অসমৰ 27গৰাকী বিদেশী ঘোষিত লোকক উচ্চতম ন্যায়ালয়ৰ সাময়িক সকাহ পুনৰ হ'ব শুনানি। অসমত বিদেশী ন্যায়াধীকৰণৰ দ্বাৰা একপক্ষীয়ভাৱে বিদেশী ঘোষিত হোৱা 27গৰাকী লোকক উচ্চতম ন্যায়ালয়ে ডাঙৰ সাময়িক সকাহ প্ৰদান কৰে। সোমবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পূৰ্বৰ ৰায়দানক একাষৰীয়া কৰি ন্যায়াধীশ বিক্ৰম নাথ আৰু ন্যায়াধীশ সন্দীপ মেহতাৰ বিচাৰপীঠে স্পষ্ট কৰি দিয়ে যে নাগৰিকত্ব নিৰ্ণয়ৰ ক্ষেত্ৰত স্বচ্ছ, বৈধ আৰু যুক্তিসংগত প্ৰক্ৰিয়া অৱলম্বন কৰাটো বাধ্যতামূলক। আদালতে আবেদনকাৰীক সাবিত্ৰী দে আজবাহৰ আলী আদিৰ গোচৰসমূহ নতুন শুনানিৰ বাবে সংশ্লিষ্ট বিদেশী ন্যায়াধীকৰণলৈ ঘূৰাই পঠিয়াইছে। অহা 4 সপ্তাহৰ ভিতৰত তেওঁলোকক প্ৰয়োজনীয় নথিপত্ৰসমূহ ন্যায়াধীকৰণত লৈ হাজিৰ হ'বলৈ নিৰ্দেশ দিয়াৰ লগতে সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া 6 মাহৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ আদালতক অনুৰোধ জনোৱা হৈছে। এই সময়ছোৱাত তেওঁলোকৰ বিৰুদ্ধে কোনো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিব প্ৰশাসনে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতি অসমৰ বিখ্যাত মনোহৰী গল্ড টি উপহাৰ প্ৰধানমন্ত্ৰী মোদী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শেহতীয়াকৈ ইণ্ডোনেছিয়া ভ্ৰমণ কৰাত দেশখনৰ ৰাষ্ট্ৰপতি প্ৰবল চুবিয়ানটোক সাক্ষাৎ কৰি অসমৰ ঐতিহ্যমণ্ডিত মনোহৰী গল্ড টি উপহাৰ হিচাপে প্ৰদান কৰে। এটা বেতৰ খৰাহীত অসমৰ জাপি, গামোচাৰ চানেকি থকা বস্ত্ৰ আৰু চাহৰ বৈয়ামেৰে এই উপহাৰটো সজোৱা হৈছিল। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত প্ৰধানমন্ত্ৰীগৰাকীলৈ কৃতজ্ঞতা জ্ঞাপন কৰি কৈছে যে ইয়াৰ দ্বাৰা বিশ্ব দৰবাৰত অসমৰ চাহৰ ঐতিহ্য পুনৰ উজলি উঠিব। উল্লেখযোগ্য যে ডিব্ৰুগড় মনোহৰী চাহ বাগিচাত উৎপাদিত এই বিৰল প্ৰজাতিৰ চাহপাত অতি কোমল কুঁহিপাতৰ দ্বাৰা বিশেষভাৱে প্ৰস্তুত কৰা হয় আৰু নিলামত ইয়াৰ প্ৰতি কিলোগ্ৰামৰ মূল্য 1,15,000 টকা পৰ্যন্ত হয়। শ্ৰমিকসকলে পুৱা 4 বজাৰ পৰা 6 বজাৰ ভিতৰত এই কলিবোৰ বাছি বাছি ছিঙে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই কোম্পানীৰ লাভৰ বাবে নহয়, মহিলাৰ সুৰক্ষাৰ বাবে জয়ন্ত মল্ল বৰুৱা। অসম বিধানসভাৰ মজিয়াত 301 নং বিধিৰ অধীনত ৰাজ্যৰ দলৰ বিধায়ক অখিল গগৈয়ে উত্থাপন কৰা মাইক্ৰ' ফাইনেন্স ঋণ মাফৰ খেলিমেলিৰ অভিযোগৰ উত্তৰ দিয়ে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। মন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিয়ে যে অসম মাইক্ৰ' ফাইনেন্স উদ্ভাৱনী আৰু সকাহ আঁচনিখন কোনো কোম্পানীক লাভান্বিত কৰিবলৈ অনা হোৱা নাই, বৰঞ্চ ক'ভিডৰ সময়ত ঋণৰ বোজাত ডুব যোৱা 26 লাখ গ্ৰাম্য মহিলাক শোষণৰ পৰা ৰক্ষা কৰিবলৈহে অনা হৈছে। ৰিজাৰ্ভ বেংকৰ নিয়ম উলংঘা কৰি ঋণ দিয়া কোম্পানীসমূহৰ ভুল চৰকাৰে ধৰা পেলাইছে আৰু বৰ্তমানলৈকে বিত্তীয় অনুশাসন দেখুওৱা 8.72 লাখ মহিলাক বিত্তীয় উদগনি দিয়াৰ উপৰিও দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত লাখ লাখ দৰিদ্ৰ মহিলাক ঋণ চৰকাৰৰ সম্পূৰ্ণ মাফ আৰু পৰিশোধ কৰি তেওঁলোকক ঋণমুক্ত কৰিছে বুলি তেওঁ উত্থাপন কৰে। চৰকাৰে অতি স্বচ্ছতাৰে এই কাম কৰা বুলিও তেওঁ দাবী কৰা দেখা গ'ল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ বনৰীয়া হাতী খেদিবলৈ কাজি নেমু আৰু মৌ মাখিৰ বৈজ্ঞানিক ব্যৱহাৰ পৰিকল্পনা বনমন্ত্ৰী। ৰাজ্যজুৰি বৃদ্ধি পোৱা হাতী মানুহৰ সংঘাত নিৰাময়ৰ বাবে সোমবাৰে বিধানসভাত বনমন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপৰ কথা ঘোষণা কৰে। বিধায়কসকলৰ উদ্বেগৰ প্ৰত্যুত্তৰ দি মন্ত্ৰীগৰাকীয়ে কৈছে যে বনাঞ্চল হ্ৰাস পোৱাৰ বাবে ভূটান আৰু অন্যান্য পাহাৰীয়া অঞ্চলৰ পৰা হাতী নামি আহে। এই সমস্যা সমাধানৰ বাবে বিশেষজ্ঞৰ পৰামৰ্শ অনুসৰি হাতী অহা যোৱা কৰা পথবোৰত বৰ্ধিত হাৰত কাজি নেমু গছ ৰোপণ কৰা আৰু মৌ মাখি পালনৰ পৰিকল্পনা কৰা হৈছে, কাৰণ হাতীয়ে এই দুয়োটাকে ভয় কৰে। ইয়াৰ উপৰিও হাতীয়ে শস্য পথাৰ ধ্বংস কৰিলে বন বিভাগে ক্ষতিপূৰণ হিচাপে প্ৰতি বিঘা মাটিত 8,000 টকাকৈ প্ৰদান কৰিব বুলি তেওঁ ঘোষণা কৰে। অহা 15 জুলাইত বাজেট অধিৱেশন শেষ হোৱাৰ পিছতে সকলো বিধায়ক আৰু বিশেষজ্ঞসকলৰ সৈতে এই সন্দৰ্ভত এখন বিশেষ বৈঠক অনুষ্ঠিত হ'ব বুলি জানিব পৰা গৈছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ
বন্যপ্ৰাণী সুৰক্ষাৰ নামত চলা ব্লেকমেইলৰ দোকান বন্ধ কৰা হ'ব। বনমন্ত্ৰী বন্যপ্ৰাণী সুৰক্ষা আৰু বন বিভাগৰ কাম কাজৰ অচিলালৈ একাংশ স্বাৰ্থান্বেষী লোকে চলাই থকা ভয় ভাবুকি আৰু ধন দাবীৰ বিৰুদ্ধে বিধানসভাত সৰব হৈ পৰা দেখা গ'ল মন্ত্ৰী জয়ন্ত বৰুৱা। মন্ত্ৰীগৰাকীয়ে সদনৰ মজিয়াত গৰজি উঠি কৈছে যে একাংশ লোকে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে সৰ্বসাধাৰণ আৰু দৰিদ্ৰ ৰাইজক ব্লেকমেইল কৰি হাৰাশাস্তি কৰি আহিছে। তেওঁ স্পষ্টকৈ সকিয়নি দি কৈছে যে মই মন্ত্ৰী হৈ থকালৈকে বন বিভাগত এনেধৰণৰ কোনো ব্লেকমেইল চলিবলৈ দিয়া নহ'ব। এই ব্লেকমেইলৰ দোকান সম্পূৰ্ণ বন্ধ কৰা হ'ব। বন্যপ্ৰাণী সুৰক্ষাৰ নামত কোনোবাই অপকৰ্ম কৰাৰ তথ্য পালে কোনো আপোচ নকৰাকৈ লগে লগে কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰি অপৰাধীক পোনপটীয়াকৈ জেললৈ প্ৰেৰণ কৰা হ'ব বুলি তেওঁ দৃঢ়তাৰে প্ৰকাশ কৰা দেখা গ'ল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ ড্ৰাগছৰ বিৰুদ্ধে অসম চৰকাৰৰ মহাযুঁজ, আগন্তুক 5 বছৰত অধিক কঠোৰ হ'ব অসম আৰক্ষী। অসমক নিচাজাতীয় দ্ৰব্যৰ সৰবৰাহৰ কৰিডৰ হিচাপে ব্যৱহাৰ কৰাটো বন্ধ কৰিবলৈ আগন্তুক 5 বছৰত ড্ৰাগছৰ বিৰুদ্ধে অভিযান অধিক তীব্ৰতৰ কৰা হ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেওবাৰে নলবাৰী জিলাৰ দৌলাশালস্থিত 14 নং অসম আৰক্ষী বেটেলিয়ন চৌহদত এক ৰাজ্যিক পৰ্যায়ৰ ড্ৰাগছ নিষ্কাশন কাৰ্যসূচী মুকলি কৰি তেওঁ এই কথা ঘোষণা কৰে। মুখ্যমন্ত্ৰীয়ে তাত কেন্দ্ৰীয় চৰকাৰৰ সহযোগত স্থাপন কৰা এটা নিৰাপদ ড্ৰাগছ নিষ্কাশন মেচিন উদ্বোধন কৰে আৰু জব্দযুক্ত নিচাযুক্ত দ্ৰব্যৰ ওপৰত ৰুট ৰোলাৰ চলাই এই প্ৰক্ৰিয়াটো তেওঁ আৰম্ভ কৰে। কালি আমি এই সন্দৰ্ভত বাতৰি ইতিমধ্যে কৰিছিলোঁ। এই অভিযানৰ অধীনত সমগ্ৰ ৰাজ্যতে একেলগে আৰক্ষীয়ে জব্দ কৰা প্ৰায় 472.51 কোটি টকাৰ হেৰইন, গাঞ্জা, আফিং আৰু কফ চিৰাপ নষ্ট কৰা হয়। মুখ্যমন্ত্ৰীয়ে কয় যে ম্যানমাৰৰ পৰা অহা এই মাৰাত্মক ড্ৰাগছ নেটৱৰ্ক ধ্বংস কৰিবলৈ চুবুৰীয়া ৰাজ্যসমূহৰ সৈতেও সমন্বয় ৰখা হৈছে। প্ৰিয় দৰ্শক, এতিয়া জানি লওক আজিৰ দিনটোৰ বতৰৰ বতৰা। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ পূৰ্বাভাস অনুসৰি 14 জুলাই 2026 মঙলবাৰৰ দিনটোত অসমৰ বতৰ সাধাৰণতে মেঘাচ্ছন্ন হৈ থাকিব আৰু ৰাজ্যৰ বেছিভাগ অংশতে পাতলৰ পৰা মজলীয়া ধৰণৰ বৰষুণ বা ঢেৰেকনিৰ সৈতে বৰষুণ হোৱাৰ প্ৰবল সম্ভাৱনা আছে। দিনটোৰ সৰ্বোচ্চ উষ্ণতা 33 ডিগ্ৰী চেলছিয়াছ আৰু সৰ্বনিম্ন উষ্ণতা 26 ডিগ্ৰী চেলছিয়াছ হোৱাৰ সম্ভাৱনা আছে। বতাহত আৰ্দ্ৰতা অধিক থকাৰ বাবে গৰম বেছি অনুভৱ হ'ব পাৰে। দিনটোত সূৰ্যোদয় হ'ব ৰাতিপুৱা 4:40 আৰু সূৰ্যাস্ত হ'ব আবেলি 6:17। এতিয়া আমি ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰসমূহৰ মাজলৈ ৰাম মন্দিৰৰ ধন আত্মসাতৰ তদন্তৰ স্থিতি বিচাৰিলে উচ্চতম ন্যায়ালয়ে। অযোধ্যাৰ ৰাম মন্দিৰ নিৰ্মাণৰ অনুদানৰ ধন আত্মসাতৰ গোচৰক লৈ উচ্চতম ন্যায়ালয়ে সোমবাৰে এক গুৰুত্বপূৰ্ণ নিৰ্দেশ প্ৰদান কৰে। ন্যায়ালয়ে উত্তৰ প্ৰদেশ চৰকাৰক এই সমগ্ৰ ঘটনাৰ চলি থকা তদন্তৰ এক স্থিতি প্ৰতিবেদন অৰ্থাৎ ষ্টেটাছ ৰিপৰ্ট দাখিল কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে। ইয়াৰ উপৰিও এই সমগ্ৰ গোচৰটো কেন্দ্ৰীয় তদন্তকাৰী সংস্থা CBI হাতলৈ হস্তান্তৰ কৰাৰ দাবীৰে দাখিল হোৱা আবেদনৰ সন্দৰ্ভত উত্তৰ প্ৰদেশ চৰকাৰ আৰু শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ট্ৰাষ্টৰ স্থিতি স্পষ্ট কৰিবলৈও কয়। আনহাতে প্ৰশাসনীয় কাম কাজ পৰিচালনাৰ বাবে ট্ৰাষ্টে মুখ্য কাৰ্যবাহী বিষয়া অৰ্থাৎ CEO পদৰ বাবে বিজ্ঞাপনো প্ৰকাশ কৰিছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ মেছেজিং প্লেটফৰ্মসমূহৰ ব্যৱহাৰকাৰীৰ নাম অৰ্থাৎ ইউজাৰ নেম নীতি পৰীক্ষা কৰিব তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে। বিভিন্ন মেছেজিং প্লেটফৰ্মসমূহৰ নতুন ইউজাৰ নেম বৈশিষ্ট্য আৰু মেটা কোম্পানীৰ প্লেটফৰ্মত শিশু যৌন নিৰ্যাতনমূলক সমল নিয়ন্ত্ৰণৰ সন্দৰ্ভত তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। তথ্য প্ৰযুক্তি সচিব S কৃষ্ণনে জনোৱা মতে এই বিষয়ত প্ৰেৰণ কৰা জাননীৰ উত্তৰসমূহ মন্ত্ৰালয়ে লাভ কৰিছে আৰু চৰকাৰে পৰৱৰ্তী এক সপ্তাহৰ ভিতৰত ইয়াৰ বিতং পৰ্যালোচনা কৰিব। অৱশ্যে হোৱাটছএপৰ গৰাকী মেটা কৰ্তৃপক্ষই জানিবলৈ দিয়ে যে তেওঁলোকৰ এই নতুন ইউজাৰ নেম বৈশিষ্ট্যটো সুৰক্ষিত পিন ব্যৱস্থাৰে অনা হ'ব যাতে অচিনাকি লোকৰ বাবে বাৰে বাৰে বাৰ্তা প্ৰেৰণ কৰিব নোৱাৰে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ বিমানৰ অনিয়ন্ত্ৰিত ভাড়া নিয়ন্ত্ৰণৰ বাবে চৰকাৰক নতুন নিয়মাৱলী দাখিলৰ নিৰ্দেশ। অস্বাভাৱিক হাৰত বৃদ্ধি পোৱা বিমানৰ ভাড়া আৰু প্ৰতিযোগিতাহীন মূল্য নিৰ্ধাৰণ প্ৰক্ৰিয়াক নিয়ন্ত্ৰণ কৰিবলৈ উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰক নতুন বিমান পৰিবহণ নিয়ম দাখিল কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে। ভাৰতীয় বায়ুযান অধিনিয়ম 2024ৰ অধীনত প্ৰস্তুত কৰা এই নিয়মাৱলী ইতিমধ্যে চূড়ান্ত কৰা হৈছে বুলি চৰকাৰে ন্যায়ালয়ক অৱগত কৰে। বৰ্তমান এই নিয়মসমূহ হিন্দী আৰু অন্যান্য চৰকাৰী ভাষালৈ অনুবাদ কৰাৰ কাম চলি আছে আৰু অতি সোনকালে ইয়াক সংসদৰ মজিয়াত উত্থাপন কৰা হ'ব বুলি জানিব পৰা গৈছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ প্ৰশাসনৰ নিষেধাজ্ঞা নেওচি জম্মু কাশ্মীৰত 1931 চনৰ শ্বহীদক শ্ৰদ্ধাঞ্জলি। জম্মু কাশ্মীৰ প্ৰশাসনে জাৰি কৰা কঠোৰ বাধা নিষেধৰ মাজতে ৰাজ্যখনৰ ৰাজনৈতিক দলসমূহে 1931 চনৰ ডোগৰা শাসনৰ বিৰুদ্ধে হোৱা গণ আন্দোলনত প্ৰাণ আহুতি দিয়া 22 গৰাকী শ্বহীদক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। শ্ৰীনগৰ শ্বহীদ সমাধিস্থলীত দেওবাৰৰ পৰাই অতিৰিক্ত নিৰাপত্তা বাহিনী মোতায়েন কৰি বেৰিকেড দিয়া হৈছিল। জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী উমৰ আব্দুল্লাই উপৰাজ্যপাল প্ৰশাসনৰ এই পদক্ষেপক তীব্ৰ সমালোচনা কৰি কৈছে যে এই নিষেধাজ্ঞাই কাশ্মীৰত পৰিস্থিতি স্বাভাৱিক বুলি কৰা চৰকাৰী দাবীক মিছাহে প্ৰমাণিত কৰে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ আজি অনশনৰ 16 দিন 8.2 কেজি ওজন হ্ৰাস পালে সমাজকৰ্মী সোনম ৱাংচুকৰ। দিল্লীৰ যন্তৰ মন্ত্ৰত চলি থকা ককৰোচ জনতা পাৰ্টীৰ প্ৰতিবাদত অংশ লোৱা বিশিষ্ট জলবায়ু কৰ্মী তথা শিক্ষাবিদ সোনম ৱাংচুকৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটিছে। তেওঁ অনশনৰ কাৰ্যসূচীত 16 দিনত ভৰি দিয়াৰ লগে লগে তেওঁৰ ওজন প্ৰায় 8.2 কেজি হ্ৰাস পাইছে আৰু তেজত শৰ্কৰাৰ পৰিমাণ অৰ্থাৎ ব্লাড গ্লুকোজ 67 mg/dl নামি আহিছে। CJPৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে
কেন্দ্ৰীয় চৰকাৰক অতি সোনকালে ছাত্ৰ সমাজৰ দাবীসমূহ মানি ল'বলৈ আহ্বান জনাইছে, কাৰণ আন্দোলনকাৰীসকলৰ জীৱন এতিয়া সংকটৰ মুখত পৰিছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। শিক্ষাখণ্ডত দুৰ্নীতিৰ বিৰুদ্ধে বিপ্লৱৰ সময় আহি পৰিছে ৰাহুল গান্ধী। পৰীক্ষা ব্যৱস্থা আৰু শিক্ষাখণ্ডৰ কেলেংকাৰীক লৈ কেন্দ্ৰীয় চৰকাৰক তীব্ৰ ভাষাৰে আক্ৰমণ কৰিছে কংগ্ৰেছ নেতা তথা লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধীয়ে। ছাত্ৰ ছাত্ৰীৰ সৈতে ছাত্ৰ কি গুঞ্জ কাৰ্যসূচীৰ অধীনত মত বিনিময় কৰাৰ পূৰ্বে গান্ধীয়ে কৈছে যে ভাৰতৰ শিক্ষা ব্যৱস্থা বৰ্তমান এটা অসৎ ধন দাবীৰ যন্ত্ৰলৈ ৰূপান্তৰিত হৈছে। নীট পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল আদিকে ধৰি বিভিন্ন দুৰ্নীতিৰ বিষয়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু শিক্ষা মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে নীৰৱতা অৱলম্বন কৰা বুলি অভিযোগ তুলি এতিয়া শিক্ষাখণ্ডত এক ডাঙৰ বিপ্লৱৰ প্ৰয়োজন বুলি তেওঁ মন্তব্য কৰা দেখা গ'ল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। ইণ্টাৰনেটত নাবালকৰ বাবে নীল ছবি অৰ্থাৎ ব্লু ফিল্ম নিষিদ্ধ কৰাটো অতি জৰুৰী, উচ্চতম ন্যায়ালয়। ইণ্টাৰনেটত অতি সহজে উপলব্ধ হোৱা নীলা ছবি বা অশ্লীল সমলৰ ওপৰত গভীৰ উদ্বেগ প্ৰকাশ কৰিছে উচ্চতম ন্যায়ালয়ে। সোমবাৰে এখন আবেদনৰ শুনানিত ন্যায়ালয়ে কৈছে যে বিশেষকৈ কিশোৰ-কিশোৰীসকলৰ বাবে ইণ্টাৰনেটত এনে সমল সহজে উপলব্ধ হোৱাটো সমাজৰ বাবে এক অত্যন্ত স্পৰ্শকাতৰ তথা গুৰুত্বপূৰ্ণ বিষয়। মাত্ৰ এটা ক্লিকৰ বিনিময়তে এনে সামগ্ৰী ওলাই পৰাৰ ফলত কিশোৰসকলৰ মানসিক চাপ আৰু নিচালৈ ধাবিত হৈছে। সেয়েহে কেন্দ্ৰীয় চৰকাৰক এই বিষয়টো অতি গুৰুত্ব সহকাৰে বিবেচনা কৰিবলৈ ন্যায়ালয়ে কয়। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। কুখ্যাত অপৰাধী লৰেন্স বিষ্ণৈক ভাৰতলৈ আনিব বিচাৰিছে আমেৰিকাই। কানাডাত খালিস্তানী বিচ্ছিন্নতাবাদী হৰদীপ সিং নিজাৰৰ হত্যাকাণ্ড আৰু আমেৰিকাত সংঘটিত কেইবাটাও অপৰাধৰ মাষ্টাৰমাইণ্ড তথা কুখ্যাত গেংষ্টাৰ লৰেন্স বিষ্ণৈক আমেৰিকাই নিজৰ জিম্মাত ল'ব বিচাৰিছে। আমেৰিকাৰ ন্যায় বিভাগে বিষ্ণৈৰ লগতে গুৰিন্দৰজিৎ সিং নাগৰা নামৰ এজন অপৰাধীকো প্ৰত্যৰ্পণ কৰাৰ বাবে প্ৰক্ৰিয়া আৰম্ভ কৰিছে। অভিযোগ অনুসৰি নাগৰাই আমেৰিকাত থকা ভাৰতীয় মূলৰ পৰিয়ালসমূহক লক্ষ্য কৰি বিষ্ণৈ আৰু জগ্গু ভগৱানপুৰীয়া গেঙৰ সৈতে মিলি $4 লাখ এক বৃহৎ ধন দাবীৰ চক্ৰ চলাই আছিল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। হৰমুজ প্ৰণালীক কেন্দ্ৰ কৰি আমেৰিকা ইৰাণৰ যুদ্ধংদেহী স্থিতি, খাৰী অঞ্চলত মিছাইল আক্ৰমণ। কৌশলগতভাৱে গুৰুত্বপূৰ্ণ হৰমুজ প্ৰণালীৰ আধিপত্যক লৈ আমেৰিকা আৰু ইৰাণৰ মাজত সংঘাত চৰম পৰ্যায়ত উপনীত হৈছেগৈ। সোমবাৰে ধাৰাবাহিকভাৱে দ্বিতীয় দিনৰ বাবে আমেৰিকাই ইৰাণৰ ওপৰত সামৰিক আক্ৰমণ চলায়। ইয়াৰ প্ৰত্যুত্তৰত ইৰাণৰ শক্তিশালী ৰিভলিউচনাৰী গাৰ্ডে আমেৰিকা মিত্ৰ শক্তি হিচাপে পৰিচিত খাৰী দেশ বাহৰেইন, জৰ্ডান আৰু কুৱেইটৰ ওপৰত মিছাইল আক্ৰমণ চলায়। ইফালে জৰ্ডানে দাবী কৰা মতে ইৰাণে নিক্ষেপ কৰা 4খনকৈ মিছাইল অৰ্থাৎ 4টাকৈ মিছাইল তেওঁলোকৰ আকাশমাৰ্গতে ধ্বংস কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। গাজাত সাহায্য সামগ্ৰী বিতৰণত বাধা দিছে হামাছে, ৰাষ্ট্ৰসংঘৰ গুৰুত্বৰ অভিযোগ। যুদ্ধবিধ্বস্ত গাজাত সাধাৰণ নাগৰিকৰ বাবে প্ৰেৰণ কৰা জৰুৰী মানৱীয় সাহায্য বিতৰণৰ ক্ষেত্ৰত সশস্ত্ৰ গোট হামাছে বাধাৰ সৃষ্টি কৰা বুলি অভিযোগ উত্থাপন কৰিছে ৰাষ্ট্ৰসংঘই। ৰাষ্ট্ৰসংঘৰ মধ্যপ্ৰাচ্যৰ শান্তি প্ৰক্ৰিয়া উপ সমন্বয়ক ৰামিজ আলাকবাৰ্ভে এক বিবৃতিত কৈছে যে হামাছে সাহায্য সামগ্ৰী কঢ়িয়াই অনা কৰ্মীসকলক ভয় ভাবুকি প্ৰদান কৰিছে। ইয়াৰ ফলত সাহায্য অভিযানটো চলোৱাটো এতিয়া অত্যন্ত বিপদজনক হৈ পৰিছে। ৰাষ্ট্ৰসংঘই হামাছৰ এই কাৰ্যক তীব্ৰ গৰিহণা দিয়া দেখা গৈছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। ৰাজনৈতিক পুঁজিৰ কেলেংকাৰীত দক্ষিণ কোৰিয়াৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ইউন চুক ইয়ললৈ 2 বছৰৰ কাৰাদণ্ড। ৰাজনৈতিক পুঁজিৰ আইন উলংঘা কৰাৰ অপৰাধত দক্ষিণ কোৰিয়াৰ এখন আদালতে দেশৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ইউন চুক ইয়লক 2 বছৰৰ কাৰাদণ্ড বিহে। সিউল জিলা আদালতে ৰায়ত উল্লেখ কৰা অনুসৰি প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে এজন ৰাজনৈতিক দালালৰ পৰা 270 নিযুত ৱন মূল্যৰ নিৰ্বাচনী জৰীপৰ সেৱা বিনামূলীয়াকৈ লৈছিল। ইয়াৰ বিনিময়ত পৰৱৰ্তী সময়ত তেওঁ এজন প্ৰাক্তন সাংসদক দলীয় টিকট দিয়াৰ বাবে নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি প্ৰভাৱ বিস্তাৰ কৰিছিল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। ইউৰোপৰ প্ৰচণ্ড গ্ৰীষ্মপ্ৰবাহত 10,000ৰো অধিক লোকৰ মৃত্যু। যোৱা জুন মাহৰ শেষৰ পিনে পশ্চিম ইউৰোপক কঁপাই যোৱা ভয়াৱহ গ্ৰীষ্মপ্ৰবাহৰ ফলত 10,000তকৈ অধিক লোকৰ অতিৰিক্তভাৱে মৃত্যু ঘটিছে। ইউৰোপীয় মহামাৰী নিয়ন্ত্ৰণ কেন্দ্ৰ আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ সহযোগী নেটৱৰ্ক ইউৰোমোমো প্ৰকাশ কৰা তথ্য অনুসৰি এই মৃতকসকলৰ ভিতৰত 9,000তকৈ অধিক লোকে আছিল 65 বছৰ বা তাতকৈ উৰ্ধৰ। আনহাতে মে' আৰু জুন মাহত গ্ৰীষ্মপ্ৰবাহৰ বাবে কেৱল ইংলেণ্ড আৰু ৱেলছতে প্ৰায় 2,700 লোকৰ মৃত্যু হোৱা বুলি আন এক সুকীয়া অধ্যয়নত প্ৰকাশ পাইছে। প্ৰিয় দৰ্শক, এতিয়া আহিছোঁ আমি ব্যৱসায় বাণিজ্য শিতানলৈ। ভাৰত আমেৰিকা বাণিজ্য চুক্তি সাজু, তুলনামূলকভাৱে লাভালাভৰ দিশসমূহ পৰীক্ষা কৰি আছে চৰকাৰে। ভাৰত আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাজত প্ৰস্তাৱিত অন্তৰ্বৰ্তীকালীন বাণিজ্য চুক্তিখন সম্পূৰ্ণ সাজু হৈ উঠিছে আৰু সঠিক সময়ত ইয়াত স্বাক্ষৰ কৰা হ'ব বুলি সোমবাৰে স্পষ্ট কৰি দিয়া বাণিজ্য সচিব ৰাজেশ আগৰৱালে। অৱশ্যে আন প্ৰতিযোগী দেশসমূহৰ তুলনাত ভাৰতে কেনেকৈ অধিক বজাৰ সুবিধা লাভ কৰিব পাৰিব সেই দিশটোহে বৰ্তমান পৰ্যালোচনা কৰি থকা হৈছে। বাণিজ্য মন্ত্ৰী পীয়ূষ গোৱেলেও সামাজিক মাধ্যমত কয় যে জুন মাহত আমেৰিকাৰ বাণিজ্য প্ৰতিনিধি জেমিছন গিয়াৰৰ সৈতে তেওঁৰ ফলপ্ৰসূ বৈঠক হৈছিল আৰু দুয়োখন দেশে এক সন্তুলিত তথা ফলপ্ৰসূ চুক্তিৰ বাবে কাম কৰি আছে। উল্লেখযোগ্য যে বৰ্তমান আমেৰিকাৰ শ্ৰমিক নীতি আৰু ৰপ্তানি ক্ষমতাৰ ওপৰত চলাই থকা তদন্তৰ ফলাফল ওলোৱাৰ পূৰ্বে এই বাণিজ্য চুক্তিত দুয়োখন দেশে স্বাক্ষৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। আমেৰিকা ইৰাণৰ সংঘাতৰ প্ৰভাৱ ডলাৰৰ বিপৰীতে অভিলেখ হাৰত 95.65 টকালৈ হ্ৰাস পালে ভাৰতীয় টকাৰ মূল্য।
আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইৰাণৰ মাজত বৃদ্ধি পোৱা সামৰিক সংঘাত তথা ইৰাণে হৰমুজ প্ৰণালী বন্ধ ঘোষণা কৰাৰ পাছতে খাৰুৱা তেলৰ মূল্য বৃদ্ধি ঘটে। ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ দেশৰ মুদ্ৰা বজাৰত পৰিছে আৰু সোমবাৰে মাৰ্কিন ডলাৰৰ বিপৰীতে ভাৰতীয় টকাৰ মূল্য 27 পইচা হ্ৰাস পাই 95.65 টকাত হয়গৈ। আন্তঃবেংক বৈদেশিক মুদ্ৰা বজাৰত টকাৰ মূল্য 95.72লৈ নামি গৈছিল যদিও ঘৰুৱা শ্বেয়াৰ বজাৰৰ সুস্থিৰতাৰ বাবে পৰিস্থিতি কিছু নিয়ন্ত্ৰণলৈ আহে। বজাৰ বিশেষজ্ঞসকলৰ মতে বিশ্ব বজাৰত খাৰুৱা তেলৰ অনিয়ন্ত্ৰিত মূল্য আৰু ডলাৰৰ শক্তিশালী অৱস্থানে ভাৰতীয় টকাৰ ওপৰত চাপ অব্যাহত ৰাখিব পাৰে। অৱশ্যে 3 জুলাইত শেষ হোৱা সপ্তাহটোৰ ভাৰতৰ বৈদেশিক মুদ্ৰাৰ ভাণ্ডাৰ 7.26 বিলিয়ন ডলাৰলৈ বৃদ্ধি পায় 674.193 বিলিয়ন ডলাৰ স্পৰ্শ কৰিছিল। প্ৰিয় দৰ্শক, এতিয়া আমি খেল জগতৰ গুৰুত্বপূৰ্ণ খবৰসমূহৰ মাজলৈ ICCৰ মাহটোৰ শ্ৰেষ্ঠ মহিলা খেলুৱৈ বঁটাৰ বাবে মনোনীত তালিকাত ভাৰতৰ শ্ৰী চৰণী। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদে জুন মাহৰ শ্ৰেষ্ঠ মহিলা খেলুৱৈ বঁটাৰ বাবে মনোনীত 3গৰাকী ক্ৰিকেটাৰৰ নাম ঘোষণা কৰিছে। এই সন্মানীয় তালিকাত স্থান লাভ কৰিছে ভাৰতৰ উদীয়মান বাওঁহতীয়া স্পিনাৰ শ্ৰী চৰণীয়ে। অলপতে সমাপ্ত হোৱা ICC মহিলা T20 বিশ্বকাপত 6খন মেচত 14টা উইকেট দখল কৰি শ্ৰী চৰণীয়ে চমকপ্ৰদ প্ৰদৰ্শন দাঙি ধৰিছিল। তেওঁৰ সৈতে দৌৰত স্থান পাইছে স্কটলেণ্ডৰ অলৰাউণ্ডাৰ অধিনায়ক ক্ৰেথিন ব্ৰাইচ আৰু ইংলেণ্ডৰ তাৰকা অপেনাৰ ডেনিয়েল হোৱাইট হজে। ডেনিয়েলে প্ৰতিযোগিতাখনত মুঠ 302 ৰান সংগ্ৰহ কৰি ইতিহাস ৰচনা কৰিছিল। বেটে বলে দেখুওৱা অনবদ্য ক্ৰীড়াশৈলীৰ বাবেই এই 3গৰাকী তাৰকাক ICCয়ে মনোনীত কৰে। এতিয়া আমি পৰৱৰ্তী খেল জগতৰ খবৰটোৰ মাজলৈ বস্তিৰ পৰা বিশ্ব ফুটবলৰ আকাশলৈ 2026 বিশ্বকাপৰ মাজতে নেইমাৰৰ অৱসৰ ঘোষণা। ফিফা বিশ্বকাপ 2026 ছেমিফাইনেলত উত্তেজনাৰ মাজতে ব্ৰাজিলৰ ফুটবল প্ৰেমীৰ বাবে আহিছে এক দুখবৰ। ৰাউণ্ড অফ 16ত নৰৱেৰ হাতত পৰাজিত হৈ ব্ৰাজিলৰ বিশ্বকাপৰ পৰা বিদায় লোৱাৰ পিছতে দলটো মহান তাৰকা ফৰৱাৰ্ড নেইমাৰে আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ পৰা অৱসৰৰ কথা ঘোষণা কৰিছে। চৰম দৰিদ্ৰতাৰ মাজত ডাঙৰ দীঘল হৈ বস্তি অঞ্চলত ফুটবল খেলি কেৰিয়াৰ আৰম্ভ কৰা নেইমাৰে পৰৱৰ্তী সময়ত বিশ্ব ফুটবলৰ আটাইতকৈ দামী খেলুৱৈ খিতাপ অৰ্জন কৰিছিল। ব্ৰাজিলৰ হৈ 130খন মেচত অভিলেখ সংখ্যক 80টা গ'ল দি পেলেৰ অভিলেখ ভংগ কৰা নেইমাৰে 2016 চনৰ অলিম্পিকত দেশলৈ সোণৰ পদক লৈ আনিছিল। শেহতীয়া আঘাতৰ সমস্যাৰ বাবে চলিত বিশ্বকাপত তেওঁৰ মাত্ৰ 2খন মেচতহে খেলিবলৈ সক্ষম হৈছিল। নেইমাৰৰ এই বিদায়ে বিশ্ব ফুটবলত এটা সোণালী যুগৰ অন্ত পেলালে। এতিয়া আমি বিজ্ঞান প্ৰযুক্তিৰ গুৰুত্বপূৰ্ণ খবৰসমূহৰ মাজলৈ ভাৰতৰ মানৱ মহাকাশ অভিযানৰ ডাঙৰ খোজ। গগনযানৰ 3টা গুৰুত্বপূৰ্ণ সুৰক্ষা পৰীক্ষণ সফল। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে দেশৰ প্ৰথমটো মানৱ মহাকাশ উৰণ কাৰ্যসূচী গগনযানৰ বাবে 3টা অতি গুৰুত্বপূৰ্ণ যোগ্যতা পৰীক্ষা সফলতাৰে সম্পন্ন কৰিছে। মহাকাশচাৰীসকলৰ সৰ্বোচ্চ সুৰক্ষা নিশ্চিত কৰিবলৈ এই পৰীক্ষাসমূহ চলোৱা হৈছিল। ইয়াৰ ভিতৰত প্ৰথমটো হৈছে ক্ৰু মডিউল আপ ৰাইটিং চিষ্টেম, যিয়ে মহাকাশযানখন সাগৰত অৱতৰণ কৰাৰ পিছতো পানীত সম্পূৰ্ণ উলম্ব বা পোন হৈ থকাটো নিশ্চিত কৰিব। দ্বিতীয়টো পৰীক্ষা আছিল যে পৃথিৱীৰ বায়ুমণ্ডলত পুনৰ প্ৰৱেশ কৰাৰ ঠিক পূৰ্বে ক্ৰু মডিউল আৰু ছাৰ্ভিচ মডিউলৰ মাজৰ সংযোগ বিচ্ছিন্ন কৰা প্ৰক্ৰিয়াটো। আনহাতে তৃতীয় পৰীক্ষাত মহাকাশচাৰীৰ পেৰাচুটসমূহক সুৰক্ষা দিয়া এপেক্স কভাৰটো থ্ৰাষ্টাৰ ব্যৱহাৰ কৰি কেনেকৈ আঁতৰাই দিয়া হ'ব তাৰ গাঁথনিগত সফলতা পৰীক্ষা কৰা। এই 3টা সফল পৰীক্ষণ ভাৰতৰ এই ঐতিহাসিক অভিযানক চূড়ান্ত ৰূপ দিয়াৰ দিশত বহুদূৰ আগুৱাই লৈ গ'ল। এতিয়া আমি পৰৱৰ্তী বিজ্ঞান প্ৰযুক্তিৰ খবৰটোৰ মাজলৈ মহাকাশত নতুন ইতিহাস ৰচিবলৈ সাজু ভাৰতীয় মূলৰ চিকিৎসক তথা মহাকাশচাৰী অনিল মেনন। নাছাৰ ভাৰতীয় মূলৰ মহাকাশচাৰী ডক্টৰ অনিল মেননে অহা 14 জুলাইত এক গুৰুত্বপূৰ্ণ মহাকাশ অভিযানৰ বাবে উৰা মাৰিব। কাজাখস্তানৰ বাইকনৰ কসমোড্ৰমৰ পৰা সয়ুজ MS-29 মহাকাশযানৰ জৰিয়তে ৰাছিয়াৰ 2জন মহাকাশচাৰীক লৈ তেওঁ আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰলৈ যাত্ৰা কৰিব। 49 বছৰীয়া মেনন পেছাত এগৰাকী জৰুৰীকালীন চিকিৎসা বিজ্ঞানৰ চিকিৎসক আৰু আমেৰিকাৰ মহাকাশ বাহিনীৰ কৰ্ণেল। ইয়াৰ পূৰ্বে তেওঁ স্পেচ এক্স কোম্পানীৰ চিকিৎসা কাৰ্যসূচীৰ মুৰব্বী হিচাপে কাম কৰিছিল। এই 8-মহীয়া দীৰ্ঘদিনীয়া অভিযানৰ সময়ত তেওঁ মহাকাশ কেন্দ্ৰত থাকি মানৱ শৰীৰৰ ৰক্ত সঞ্চালন, শিৰাৰ গঠনত মহাকাশৰ শূন্য মধ্যাকৰ্ষণ শক্তিৰ অৰ্থাৎ মাইক্ৰগ্ৰেভিটিৰ প্ৰভাৱৰ বিষয়ে বিশেষ গৱেষণা চলাব। ইয়াৰ উপৰিও কৃত্ৰিম বুদ্ধিমত্তা ব্যৱহাৰ কৰি মহাকাশতে উন্নত চিকিৎসা সঁজুলিৰ বিকাশ আৰু কম্পিউটাৰৰ বাবে প্ৰয়োজনীয় অৰ্থ পৰিবাহী স্ফটিকৰ উৎপাদনৰ ওপৰতো তেওঁ পৰীক্ষা নিৰীক্ষা চলাব বুলি জানিব পৰা গৈছে। প্ৰিয় দৰ্শক, এতিয়া আমি শেষৰটো কিতাপ বিনোদন জগতলৈ। ধৰ্মৰ ঊৰ্ধত ভাৰতীয় সংস্কৃতি, হিন্দু পৰম্পৰাৰ মহানতাক লৈ জাভেদ আখতাৰৰ গুৰুত্বপূৰ্ণ মন্তব্য। প্ৰসিদ্ধ চিত্ৰনাট্যকাৰ জাভেদ আখতাৰে হিন্দু সংস্কৃতি আৰু পৰম্পৰাৰ উচ্চ প্ৰশংসা কৰি ভাৰতীয় সংস্কৃতিৰ অনন্য ৰূপটো দাঙি ধৰে। শেহতীয়াকৈ ভাইৰেল হোৱা এটা তেওঁৰ ভিডিঅ'ত তেওঁ উল্লেখ কৰিছে যে হিন্দু সংস্কৃতিৰ আটাইতকৈ ধুনীয়া দিশটো হৈছে যে ইয়াৰ উদাৰতা, যি ব্যক্তিক যিকোনো কথা কোৱা, শুনা আৰু বিশ্বাস কৰাৰ পূৰ্ণ স্বাধীনতা দিয়ে। এই উদাৰ মূল্যবোধৰ বাবে আজি সমগ্ৰ ভাৰতবৰ্ষত গণতন্ত্ৰ সফলতাৰে বৰ্তি আছে বুলি তেওঁ মন্তব্য কৰে। এগৰাকী নাস্তিক ব্যক্তি হোৱা স্বত্তেও জাভেদ আখতাৰে ঈদ, বৰদিনৰ লগতে হোলী আৰু দীপাৱলীৰ দৰে সকলো উৎসৱ সমানে উদযাপন কৰে। আনকি হিন্দী চলচ্চিত্ৰ উদ্যোগৰ আটাইতকৈ ডাঙৰ হোলী উৎসৱটো প্ৰতি বছৰে তেওঁৰ ঘৰতে আয়োজন কৰা হয়। উৎসৱসমূহক
ধৰ্মৰ পৰিৱৰ্তে সংস্কৃতিৰ অংশ হিচাপে গণ্য কৰি তেওঁ কয় যে ধৰ্মতকৈ সংস্কৃতি বহুত ধুনীয়া বস্তু আৰু এই ধৰ্মৰো বহু পূৰ্বৰ ধৰ্মৰ বাবে নিজৰ সংস্কৃতি কেতিয়াও এৰি দিব নালাগে বুলি তেওঁ আহ্বান জনোৱা দেখা গ'ল। প্ৰিয় দৰ্শক, আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আছিল ইমানেই। আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ পাহৰি গৈছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখোঁ যাতে প্ৰতিদিনে এনেধৰণৰ নিউজৰ আপডেটসমূহ পাই থাকে। লগতে ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰিব আৰু কমেণ্টত আপোনাৰ মতামত দিবলৈ নাপাহৰিব। কাইলৈ পুনৰ একে সময়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ।